আহক আজি লবৰ ইতিহাসৰ বিষয়ে কিছুমান কথা জানো। আজি মই লবৰ হিষ্টৰীৰ বিষয়ে ক'ম আপোনালোকক। প্ৰথম লবৰ ক'ত উৎপাদন হৈছিল আৰু লবৰ ছাইণ্টিষ্ট বৈজ্ঞানিকজনৰ নাম কি, লবৰ প্ৰথম ক'ত উৎপাদন হৈছিল তাক জানিবলৈ সম্পূৰ্ণ ভিডিঅ' চাই থাকক। প্ৰথম লবৰ গছ ক'ত পোৱা হৈছিল, প্ৰথম লবৰ ৰিচাৰ্চ কোনে কৰিছিল, প্ৰথম লবৰ ছাইণ্টিষ্ট বৈজ্ঞানিকজনৰ নাম কি, সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক আপোনালোকক। মই সম্পূৰ্ণ প্ৰথম লবৰ ছাইণ্টিষ্ট বৈজ্ঞানিকজনৰ নাম হ'ল হেফিয়ান ব্ৰাজিলিয়ানছিছ। প্ৰথম লবৰ পোৱা গৈছিল ছাউথ আফ্ৰিকা এমাজন ৰিভাৰ বেচিন। প্ৰথম লবৰ ৰিচাৰ্চ কৰিছিল হেফিয়ান ব্ৰাজিলিয়ানছিছে। এই গছৰ পৰা লবৰ উৎপাদন হয় বুলি যিসকলে মোৰ ভিডিঅ'টো চাই ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আপোনালোকৰ মৰম ভালপোৱাই মোক এখোজ আগবঢ়াত সহায় কৰিব। প্লিজ মৰম কৰি ছাবস্ক্ৰাইব কৰি দিয়া। লবৰ অৰ্থাৎ ছয়বিধ বস্তু থাকে, আহকচোন কি কি বস্তু আছে জানো। আহক যিসকলে নাজানে সেইসকলে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক। ৱাটাৰ, চুগাৰ, প্ৰটিন, এইচ, ৰেচিন আৰু ডি আৰ চি শুকান লবৰ পৰিমাণ, পানী, চেনি, প্ৰটিন, ছাই, ধূনা থাকে, ছয়বিধ বস্তু থাকে। ৰুবাৰ প্লেণ্টেশ্যন পাহাৰীয়া ঠাইত 14 ফুট আৰু এনেকৈ প্লেন মাটিত 15 বা 16 ফাকে ফাকে ৰোৱা হয়। 15 বা 16 ফুট ফাকত ৰুব পাৰে এনেকৈ প্লেন মাটিত, আৰু যিসকল পাহাৰীয়া মাটি তাতে 14 ফুট ফাকত ৰুব পাৰে। ৰুবাৰৰ বাকলি 3 তৰফ থাকে। প্ৰথমৰটো হ'ল আউটাৰ বাট বা ব্ৰাউন বাট বুলি কয়, আৰু যিটো ছেকেণ্ড বাকলি সেইটো কয় ইনাৰ শ্ব বাট, আৰু যিটো একদমৰে তলৰ বাকৰি যিটো হাত দি লগত লাগি থাকে সেইটো কয় ইণ্টাৰমিডিয়েট হাৰ্ড পাৰ্ট। 3 তৰফ বাকলি থাকে। প্ৰথমৰ 2 তৰফটো কাটিলেহে গছটো ভাল থাকে। যিটো ইণ্টাৰমিডিয়েট হাৰ্ড পাৰ্ট বুলি কয় সেইটো কাটি দিলে টিউমাৰ বেমাৰ হয় লবৰৰ বাকলি। ইফালে ফ্ৰম ছাইডৰটো কয় এ পেনেল, ইফালে ছাইডৰটো কয় বি পেনেল, এইটো হ'ল চি পেনেল হ'ব, ইফালে আৰু যিটো তলৰ এইটো ডি পেনেল হ'ব। এনেকৈ মানে হাত দিটো নলগাই গছৰ হাৰাটো নলগাই কাটি পেলাই 4 বাৰ কাটিব পাৰে। 4 বাৰ মানে 4 ছাইড কাটিব পাৰে আৰু কি, প্ৰথমৰ পৰা সেইটোৰ কাৰণে ভালকৈ কাটিব লাগে। এনেকৈ প্লেনকৈ কাটিব লাগে, গছৰ হাৰাটো লগাব নালাগে, তেতিয়া মানে গছটো টিউমাৰ বেমাৰ নহয়, তেতিয়া মানে ভালকৈ কাটিব পাৰে। আৰু যিটো চি পেনেল ডি পেনেলৰহে আমি ভাল আঠা পোৱা যায়, আঠাটো বেছিকৈ ওলায় আৰু গছটো ভাল হয়। লবৰ গছৰো ভাগ আছে, এইটো আমাৰ অসমত প্ৰায় চলে 600 বুলি কয় এইটো, আৰু জি টি 1 আছে, 105 আছে, লবৰ গছৰ বেলেগ বেলেগ ভাগ আছে আৰু এইটো 600 বেছি চলে আমাৰ অসমত, এইটো 600 গছ, চব 600 পাৰে, এটা দুটামান 105 আছে আৰু জি টি 1 থাকিব পাৰে এটা দুটা। ভিডিঅ'টো চাই কেনে পালে জনাব একেবাৰে নাপাহৰিব, আৰু প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব।